নমস্কাৰ প্ৰাইম টাইমলৈ স্বাগতম জনাই ষ্টুডিঅ'ত মই আইমনু আগবঢ়াইছোঁ প্ৰাইম টাইমৰ প্ৰথমটো খবৰ লখিমপুৰ জিলাৰ ফুলবাৰী 1 নং মাজগাঁৱৰ অভিনৱ থিয়েটাৰৰ পৰিচালক দয়াল কৃষ্ণনাথলৈ দিল্লীৰ নাট সম্ৰাট নাট্যগোষ্ঠীয়ে এইবছৰৰ নট সম্ৰাট সন্মান ৰাষ্ট্ৰীয় বঁটা প্ৰদান কৰিছে লখিমপুৰ জিলাৰ ফুলবাৰীৰ 1 নং মাজগাঁৱৰ অভিনৱ থিয়েটাৰৰ পৰিচালক দয়াল কৃষ্ণনাথলৈ দিল্লীৰ নট সম্ৰাট নাট্যগোষ্ঠীয়ে এই বছৰৰ নট সম্ৰাট সন্মান ৰাষ্ট্ৰীয় বঁটা প্ৰদান কৰিছে বিগত 12 মাৰ্চ তাৰিখে দিল্লীৰ ভাইবীৰ সিং পথৰ গোল মাৰ্কেটৰ মুক্তধাৰা প্ৰেক্ষাগৃহত অনুষ্ঠিত নট সম্ৰাট নাট্য উৎসৱত এই ৰাষ্ট্ৰীয় বঁটা প্ৰদান কৰা হয় অনুষ্ঠানত প্ৰাক্তন সাংসদ তথা য়েছ গ্ৰুপৰ সঞ্চালক আৰ কে সিনহা আৰু প্ৰসিদ্ধ হিন্দী সাহিত্যিক সুৰেন্দ্ৰ বৰ্মাই এই বঁটা প্ৰদান কৰে ইতিমধ্যে ৰাষ্ট্ৰীয় পৰ্যায়ৰ বহুকেইটা সন্মান অৰ্জন কৰিবলৈ সক্ষম হোৱা দয়াল কৃষ্ণনাথে সচেতন ধাৰাৰ নাটকেৰে সমগ্ৰ ভাৰততে সুখ্যাতি অৰ্জন কৰিবলৈ সক্ষম হোৱাৰ বাবে এই বছৰৰ নট সম্ৰাটে বেষ্ট থিয়েটাৰ প্ৰমোটাৰ এৱাৰ্ড প্ৰদান কৰে দয়াল কৃষ্ণনাথ ভাৰত চৰকাৰৰ সাংস্কৃতিক মন্ত্ৰালয়ৰ গ্ৰাণ্ড কমিটিৰ সদস্য তথা ভাৰত চৰকাৰৰ ফিল্ম চেঞ্চৰ বৰ্ডৰ এজন সদস্যও ইতিমধ্যে বিগত 16 ফেব্ৰুৱাৰী তাৰিখে পশ্চিমবংগৰ গোৱাৰ ডাঙ্গাৰ চিত্ৰপট নাট্যগোষ্ঠীটিয়ে এখেতক কানাইলাল চৌধুৰী স্মৃতি ৰাষ্ট্ৰীয় বঁটা প্ৰদান কৰিছিল দিল্লীৰ নট সম্ৰাট নাট্যগোষ্ঠীয়ে এই বছৰ 2023ৰ নট সম্ৰাট বঁটা আমাক প্ৰদান কৰিছে তেখেতসকলে বিবেচনা কৰিছে কমিটিয়ে যে আমি নাটকৰ উত্তৰণৰ কাৰণে কিছু কাম কৰি আছোঁ সবৰ ভাৰতবৰ্ষে সেইবুলি ভাবি আমাক বঁটাটো প্ৰদান কৰিছে আমি নথৈ আনন্দিত হৈছোঁ যোৱাকালি আমাক বঁটা প্ৰদান কৰিলে গান্ধীজীৰ কোনো অনুষ্ঠানত মুক্তধাৰা মঞ্চত প্ৰেক্ষাগৃহত গোল মাৰ্কেটত আৰু এক সুন্দৰ আৰম্ভ অনুষ্ঠানত দি মই নিজে গৌৰৱান্বিত হৈছোঁ আশা কৰোঁ আশীৰ্বাদ কৰিব সকলোৱে যেনে এনেধৰণে নাটকৰ ক্ষেত্ৰত আগবাঢ়ি যাব পাৰোঁ আৰু ধন্যবাদ জ্ঞাপন কৰিলোঁ দিল্লীৰ সেই নট সম্ৰাট নাট্যগোষ্ঠীক যে কুকুৰৰ পৰা মোক তেখেতসকলে প্ৰথমবাৰৰ কাৰণে কুকুৰৰ পৰা প্ৰথমবাৰৰ কাৰণে মোক এই বঁটা পাবৰ কাৰণে তেখেতসকলে নিৰ্বাচিত হ'ল লখিমপুৰৰ পৰা ৰাহানুদ্দিন আহমেদৰ ৰিপৰ্ট অসম আদিত্য আগবঢ়াইছোঁ দ্বিতীয়টো খবৰ চৰাইদেউ আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত আৰু মথুৰাপুৰ শাখা ছাত্ৰ সন্থাৰ সহযোগত মথুৰাপুৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ প্ৰাংগণত 7 দিনীয়াকৈ বিহু নাচ ঢোলবাদন কৰ্মশালা অনুষ্ঠিত কৰা হৈছে চৰাইদেউ আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত আৰু মথুৰাপুৰ শাখা ছাত্ৰ সন্থাৰ সহযোগত মথুৰাপুৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ প্ৰাংগণত 7 দিনীয়াকৈ বিহু নাচ ঢোলবাদন কৰ্মশালা অনুষ্ঠিত হৈছে এই কৰ্মশালাখনি কণ কণ শিশুৰ পৰা আৰম্ভ কৰি ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰিছে দিনৰ 2 বজাৰ পৰা বিয়লি 5 বজালৈকে অনুষ্ঠিত হোৱা এই কৰ্মশালাখনিত মুখ্য প্ৰশিক্ষক হিচাপে প্ৰশিক্ষণ প্ৰদান কৰিছে মিণ্টু দাসে কৰ্মশালাখনি সহযোগী প্ৰশিক্ষক হিচাপে উপস্থিত সহযোগিতা আগবঢ়াইছে ক্ৰমে দীপক দাস অম্লান গগৈ তন্ময় বৰুৱা আৰু ৰিমঝিম ৰাজকুমাৰীয়ে মথুৰাপুৰৰ পৰা ইছলাম আহমেদৰ ৰিপৰ্ট অসম আদিত্য আগবঢ়াইছে পৰৱৰ্তী খবৰ শিৱসাগৰৰ গ্ৰিফন ক্লাবৰ উদ্যোগত চলি থকা প্ৰথম গ্ৰিফন চেলেঞ্জ ট্ৰফী মহিলা ক্ৰিকেট প্ৰতিযোগিতাৰ দেওবাৰে অনুষ্ঠিত চূড়ান্ত খেলত ধেমাজি দলে যোৰহাট দলক 8 উইকেটত পৰাস্ত কৰি চূড়ান্ত বিজয়ীৰ সন্মান লাভ কৰিবলৈ সক্ষম হয় শিৱসাগৰৰ গ্ৰিফন ক্লাবৰ উদ্যোগত চলি থকা প্ৰথম গ্ৰিফন চেলেঞ্জ ট্ৰফী মহিলা ক্ৰিকেট প্ৰতিযোগিতাৰ দেওবাৰে চূড়ান্ত খেলত ধেমাজি দলে যোৰহাট দলক 8 উইকেটত পৰাস্ত কৰি চূড়ান্ত বিজয়ীৰ সন্মান লাভ কৰে স্থানীয় দৰবাৰ ফিল্ডত অনুষ্ঠিত প্ৰতিযোগিতাখনৰ চূড়ান্ত খেলত যোৰহাট দলে টছত জিকি পুনতে বেটিং কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰি ধেমাজি দলৰ নিখুঁত বলিং আৰু ফিল্ডিঙক তিষ্ঠিব নোৱাৰি 18 অভাৰত 9টা উইকেট হেৰুৱাই 85 ৰান সংগ্ৰহ কৰে প্ৰত্যুত্তৰত ধেমাজি দলে 15.5 অভাৰত 2টা উইকেটৰ বিনিময়ত নিৰ্ধাৰিত লক্ষ্যত উপনীত হৈ চূড়ান্ত বিজয়ীৰ খিতাপ অৰ্জন কৰে ধেমাজিৰ ফ্লৰিনা টায়ে আৰু কল্পনা চৌতাল দুয়োৱে অপৰাজিতভাৱে 30 ৰানকৈ সংগ্ৰহ কৰে সহায়ত নিৰ্ধাৰিত লক্ষ্যত উপনীত হৈ চূড়ান্ত বিজয়ীৰ সন্মান লাভ কৰে ধেমাজিৰ কল্পনা চৌতালে প্ৰতিযোগিতাখনিৰ শ্ৰেষ্ঠ খেলুৱৈৰ লগতে চূড়ান্ত খেলৰ শ্ৰেষ্ঠ খেলুৱৈৰ সন্মান লাভ কৰে আনহাতে প্ৰতিযোগিতাখনৰ লগত সংগতি ৰাখি সাংবাদিক চাহানাৰা ইছলাম সম্পাদিত স্মাৰক গ্ৰন্থ গ্ৰিফন উন্মোচন কৰে জিলা উপায়ুক্ত আদিত্য বিক্ৰম যাদৱে শিৱসাগৰৰ পৰা সৈয়দ মুস্তাক ৰহমানৰ ৰিপৰ্ট অসম আদিত্য আহক অন্য এটি খবৰ মাজলৈ লখিমপুৰ জিলা বগীনদী অঞ্চলৰ এজন আদৰ্শ খেতিয়ক নাম বিমান বৰতৰীয়া বিমানে কোনো চৰকাৰী চাকৰিলৈ আশা নকৰি নিজৰ ঘৰৰ বাৰীতে সকলো ধৰণৰ খেতি কৰি স্বাৱলম্বী হ'বলৈ যত্ন কৰি আহিছে নিবনুৱাসকলৰ বাবে এক আদৰ্শ হৈ পৰিছে এতিয়া বিমান লখিমপুৰ জিলা বগীনদী অঞ্চলৰ এজন আদৰ্শ খেতিয়ক নাম বিমান বৰতীয়া বিমানে কোনো চৰকাৰী চাকৰিলৈ আশা নকৰি নিজৰ ঘৰৰ বাৰীতে সকলো ধৰণৰ খেতি কৰি স্বাৱলম্বী হ'বলৈ যত্ন কৰি আহিছে
নিবনুৱা সকলৰ বাবে এক আদৰ্শ হৈ পৰিছে বিমানবৰ্তীয়া। চৰকাৰী কোনো সুবিধা নোহোৱাকৈ বিমানে ৰবৰ, চাহপাত, ৰঙালাও, আপেল, বগৰী, ষ্ট্ৰবেৰী আদি নানান খেতি কৰি আহিছে বিমানে। খেতি কৰিও যে স্বাৱলম্বী হ'ব পাৰি বিমান, তাৰ আদৰ্শ। নিবনুৱাসকলক চাকৰিৰ আশালৈ বহি নাথাকি খেতিৰ জৰিয়তে স্বাৱলম্বী হ'বলৈ আহ্বান জনাইছে বিমানবৰ্তীয়াই। মোৰ খেতিৰ বিষয়েটো ক'বলৈ গ'লে মই কিবা সৰুৰ পৰাই খেতিৰ বিষয়ে জড়িত, কাৰণ আজিৰ যুগত, আমাৰ যুগত বিশেষকৈ আমি যেতিয়া ডেকা অৱস্থাত পুনৰ হৈছিলোঁ তেতিয়া সেই অৱস্থাত মানে আমাৰ চাকৰিৰ কাৰণে বহুত আমি মানে কষ্ট কৰিবলগীয়া আছে। চাকৰিটো আমি সপোনটো ভবা নাছিলোঁ চাকৰি পাম বুলি, আৰু চাকৰি নাপাম যেতিয়া বিকল্প এটা ল'বই লাগিব যিহেতু আমি উঠি অহা যুৱক। সেই হিচাপে মই প্ৰথম অৱস্থাতে মই এখন পাম খুলিছিলোঁ, পাম খুলি লোকেল মুৰ্গী পুহিছিলোঁ, ছাগলী পুহিছিলোঁ, তাৰপৰা কবি খেতি কৰিলোঁ, বেঙেনা খেতি কৰিলোঁ, এনেকৈ খেতি কৰি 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 তাৰপৰা লগৰ বা মানে বন্ধুসকলৰ ঘৰলৈ যাওঁ, তাত চাওঁ বহুতে বহুত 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 বস্তু মানে খেতি কৰে কিবা কৰে, তাৰ ওপৰতো কিছু কিছু মই জ্ঞান লৈ সেই জ্ঞানৰ দ্বাৰাই মই মানে এপদ আপদকৈ কৰি কৰি জাষ্ট ফৰ অকণমান নিজে খুটি খুব পৰা অৱস্থা আহি পাইছোঁহি। আৰু ভৱিষ্যতলৈ চেষ্টা কৰিছোঁ, কিমান দূৰ সফল হয় মই ইমান নাজানো, কিন্তু মই যিমানখিনি পাৰোঁ সেইখিনি চেষ্টা কৰি কৰি আছোঁ। লখিমপুৰৰ পৰা ৰাহানুদ্দিন আহমেদৰ ৰিপৰ্ট, অসম আদিত্য। আগবাইছে আৰু এটি খবৰ, বিহপুৰীয়াত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ প্ৰতিবাদ। প্ৰশ্নকাকত ফাদিল হোৱাক কেন্দ্ৰ কৰি বিহপুৰীয়া নগৰত তীব্ৰ প্ৰতিবাদ সংগঠনটোৰ। অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ বিহপুৰীয়া আঞ্চলিক আৰু খেৰাজখাত সমিতিয়ে যৌথভাৱে বিহপুৰীয়া নগৰৰ মাজমজিয়াত তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰে। বিহপুৰীয়াত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ প্ৰতিবাদ। প্ৰশ্নকাকত ফাদিল হোৱা কেন্দ্ৰ কৰি বিহপুৰীয়া নগৰত তীব্ৰ প্ৰতিবাদ সংগঠনটোৰ। অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ বিহপুৰীয়া আঞ্চলিক আৰু খেৰাজখাত সমিতিয়ে যৌথভাৱে বিহপুৰীয়া নগৰৰ মাজমজিয়াত তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰে। সংগঠনটোৱে শিক্ষামন্ত্ৰী ৰণোজ মেগৰ পুত্তলিকা দাহ কৰাৰ লগতে অসম চৰকাৰ হাই হাই সেৱাৰ অধ্যক্ষ ৰমেশ চন্দ্ৰ জৈনক নিলম্বন কৰক শিক্ষামন্ত্ৰী মুৰ্দাবা ধনীৰে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে। যুৱ ছাত্ৰ পৰিষদে এটা কথা কৈছোঁ যে বাৰে প্ৰতি ছাত্ৰ ছাত্ৰীক জীৱনলৈ যি হেতালি খেলিছে আমি কোনো পৰ্যন্ত সহ্য কৰিব নোৱাৰোঁ। ইয়াৰ বিৰুদ্ধে অসমত শিক্ষামন্ত্ৰী পদত্যাগ কৰক, ৰাকেশ জৈনক তেওঁ সেৱাৰ অধ্যক্ষ পদৰ পৰা নিলম্বন কৰক। আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ বিহপুৰীয়া আঞ্চলিক লগতে খাৰাজখাত আৱেগ কমিটিয়ে আমি এই কথা দাবী জনাইছোঁ যে আজি শিক্ষা বাৰে প্ৰতি শিক্ষা বিভাগে এনেকুৱা কাৰণে প্ৰতি বছৰে কিয় কৰি আছে, ছাত্ৰ ছাত্ৰীক জীৱনক সুৰক্ষা দিয়ক আৰু এনেকৈ হাইস্কুল শিক্ষান্তৰ এটা পৰীক্ষা বাৰে প্ৰতি যে পেপাৰ ফাদিল হয় আমি কোনো কাৰণে মানি ল'ব নোৱাৰোঁ। বিহপুৰীয়াৰ পৰা হৰেণ বৰা ৰিপৰ্ট, অসম আদিত্য। প্ৰিয় দৰ্শক, অসম আদিত্যৰ প্ৰাইম টাইমৰ বাতৰি আজিলৈ ইমানেই। অধিক খবৰৰ বাবে আপোনালোকে চাই থাকিব অসম আদিত্য। নমস্কাৰ।